উত্তরাখণ্ডত মুসলমানৰ দোকান বন্ধৰ নিৰ্দেশ ধৰছুলা এৰিবলৈ নিৰ্দেশ মুসলমান দোকানীক বিজেপি শাসিত ৰাজ্যত কোনে ছটিয়াইছে সাম্প্ৰদায়িকতাৰ ৰং লোকসভা নিৰ্বাচনৰ প্ৰাক্ষণত সাম্প্ৰদায়িকতাৰ বিষবাষ্প বিয়পাব খোজা হৈছে উত্তৰাখণ্ডত পুষ্কৰ সিং ধামীৰ নেতৃত্বাধীন বিজেপি শাসিত ৰাজ্যখনত এনে ঘটনাক লৈ সৃষ্টি হৈছে উত্তেজনাময় পৰিস্থিতি ৰাজ্যখনৰ ধৰছুলাত নাপিত সম্প্ৰদায়ৰ দুগৰাকী ছোৱালীক অপহৰণ কৰাৰ পাছতে মুছলমান দোকানীক দোকান বন্ধ কৰিবলৈ নিৰ্দেশ দিয়া হয় উল্লেখ্য ফেব্ৰুৱাৰীত নাপিত সম্প্ৰদায়ৰ দুগৰাকী নাবালিকাক অপহৰণ কৰা হৈছিল তাৰ পাছত আৰক্ষীয়ে দুয়োগৰাকী নাবালিকাক উদ্ধাৰ কৰাৰ লগতে অপহৰণকাৰীকো উদ্ধাৰ কৰে ইতিমধ্যে অভিযুক্তৰ বিৰুদ্ধে পক্সো আইনৰ অধীনত ব্যৱস্থা গ্ৰহণ কৰা হৈছে এই ঘটনাটো সিমানতে অন্ত পৰিছিল কিন্তু হঠাৎ ধৰছুলা ট্ৰেড এছ'চিয়েচনে এই ঘটনাটোক সাম্প্ৰদায়িক ৰংখনাৰ অভিযোগ উত্থাপন হৈছে কাৰণ এছ'চিয়েচনে ধৰছুলাৰ মুছলমানৰ দোকান বন্ধৰ নিৰ্দেশ দিয়ে বিগত তিনিদিন ধৰি চহৰখনৰ মুছলমান লোকৰ দোকানসমূহ বন্ধ হৈ আছে তদুপৰি এছ'চিয়েচনে মুছলমান দোকানীসকলক ধৰছুলা এৰি যাবলৈও নিৰ্দেশ দিছে ইয়াৰ পাছতো এছ'চিয়েচনে ধৰছুলাত মুছলমান দোকানীসকলে যিবোৰ লোকৰ ঘৰত ভাড়া কৰি থাকে তেওঁলোককো দিছে নিৰ্দেশ বাহিৰৰ লোকক খেদি পঠাওক আনহাতে এছ'চিয়েচনে বাতিল কৰে ধৰছুলাৰ 91গৰাকী মুছলমান দোকানীৰ সদস্য পদ ধৰছুলাৰ প্ৰায় 600 ব্যৱসায়িক প্ৰতিষ্ঠানক প্ৰতিনিধিত্ব কৰা এছ'চিয়েচনৰ সিদ্ধান্ত তেওঁলোকে ৰাজ্যৰ ভিতৰৰ ব্যৱসায়ীক খেদিব সদস্য পদ এই সন্দৰ্ভত এছ'চিয়েচনৰ সম্পাদক মহেশ গৰ্বিয়ালৰ মন্তব্য বাহিৰৰ পৰা অহা ব্যৱসায়ীসকলে অপৰাধমূলক কামত জড়িত হৈ থাকে যিটো সহ্য কৰিব নোৱাৰি আনহাতে এছ'চিয়েচনৰ দোকান বন্ধৰ দৰে নিৰ্দেশক কোনো দোকানীয়ে সমৰ্থন কৰা নাই বুলি প্ৰকাশ কৰিছে পিথোৰগড় প্ৰশাসনে পিথোৰগড়ৰ পৰা 90 কিলোমিটাৰ দূৰত্বত ধৰছুলা ইপিনে এছ'চিয়েচনৰ এনে নিৰ্দেশৰ সন্দৰ্ভত এজাহাৰ দাখিল কৰা হৈছে বুলি প্ৰকাশ কৰিছে পিথোৰগড় জিলা দণ্ডাধীশ ৰীণা যোশীয়ে জিলা দণ্ডাধীশগৰাকীৰ মন্তব্য কোনো ধৰণৰ অবৈধ কামৰ অনুমতি দিয়া নহ'ব ধৰছুলাত ব্যৱসায় কৰা ব্যৱসায়ীসকলক সম্পূৰ্ণ নিৰাপত্তা দিয়া হ'ব উল্লেখ্য যোৱা বছৰ জুনতো উত্তৰাখণ্ডৰ উত্তৰকাশী জিলাৰ পুৰুলাতো একেধৰণৰ পৰিস্থিতিৰ উদ্ভৱ হৈছিল অৱশ্যে প্ৰশাসন আৰক্ষীৰ তৎপৰতাত পৰিস্থিতি সাম কাটিছিল এতিয়া ধৰছুলাৰ পৰিস্থিতিৰ ক্ষেত্ৰতো প্ৰশাসন আৰক্ষীৰ ভূমিকা হ'ব লক্ষণীয় নিউজ ডেস্ক ৰিপৰ্ট দি ক্ৰছ কাৰেণ্ট